কলপাতত বনোৱা এই ইউনিক নাৰিকল দিয়া কলপিঠাটো ৰাতিপুৱা চাহৰ লগত খাই চাবচোন ইমানেই টেষ্টি আৰু পেটু ভৰি যাব হেল্ডিও হয় আৰু টেষ্টিও হয় এতিয়া যিহেতু পূজাৰ ছিজন হয় চ' প্ৰসাদ হিচাপে সকলোৰে ঘৰে ঘৰে কল আৰু নাৰিকল থাকেই সেয়ে মই কল আৰু নাৰিকল এনেদৰে মিক্সিত দি ল'লোঁ লগতে চেনি অলপ দি দিলোঁ আৰু ঘৰৰে চাউল এবাতি দি দিবচোন মই আচলতে ভিডিঅ'টো কৰা নহ'ল আৰু তাৰপিছত এনেদৰে অলপ অলপ পানী ঢালি চাৰি পাঁচবাৰমান এনেদৰে যেতিয়ালৈকে সম্পূৰ্ণ পেষ্টটো এনেকুৱা এইটো ৰূপ লৈ নলয় তেতিয়ালৈকে আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰিয়ে থাকিব তাৰপিছত আমি বল এটাত গোটেই মিক্সিখিনি উলিয়াই ল'ম মই কলপিঠা আগতেও বনাইছোঁ কিন্তু এইবাৰ অলপ ষ্টাইলটো বেলেগকৈ বনাইছোঁ এইবাৰ সেক দি বনাম কলপাতত দি বনাম আৰু নাৰিকল অলপ মিক্স কৰি দিছোঁ তো সোৱাদটো টেষ্টিয়ে হ'ব ন আপোনালোকে ইমেজিন কৰি চাব এতিয়া আমি পিঠাৰ পেষ্টখিনি এনেদৰে কলপাতত দি ল'লোঁ আৰু এয়া হৈছে আমাৰ বিশালৰ পৰা অনা ব্ৰেণ্ডনিউ কেৰাহী হয় আৰু এইখন হেতা অ ষ্টিকাৰটো আঁতৰাবলৈ পাহৰি থাকিলোঁ এতিয়া আঁতৰাই ল'লোঁ আৰু হাতখন এনেকৈ কেৰাহীত দি মেলি চাই ল'ম এতিয়া গৰম হোৱাৰ লগে লগে আমি কলপাতত পিঠাখিনি এনেকৈ দি দিম আৰু ঢাকন এখন মাৰি দিম অঁ আৰু এটা কথা ক'বলৈ পাহৰিলোঁ গেছৰ ফ্লেমটো সদায় ল' কৰি ৰাখিব আৰু ঢাকনখন মাজে মাজে এৰুৱাই এনেদৰে ইলুটি শিলুটি কৰি থাকিব অলপ সময় পাছত এনেকৈ এলুটি শিলুটি কৰি থকাৰ পিছত আমাৰ পিঠা ৰেডিয়েই হৈ গ'ল আৰু পিঠাখিনি আমি এতিয়া উলিয়াই ল'ম উলিয়াই লৈ পোৱালিকেইটাক গৰমে গৰমে খাবলৈ দিম সিহঁতৰ ৰিয়েকশ্যনবোৰ চাব হাঁ এনেদৰে ৰাতিপুৱা যদি সিহঁতক দি দিয়ে সিহঁতৰ পেটটো ভৰিব আৰু আপুনিও ৰঙা চাহৰ লগত গৰমে গৰমে খাব পাৰিব চাহৰ লগত সদায় দোকানৰ বিস্কুটেনো কিমান খাম কেতিয়াবা নিজে বনোৱা এনেদৰে কিছুমান খাদ্য খায়ো বহুত ভাল লাগে আপোনালোকেও ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি বিচাৰে পোৱালিক টিফিনতো দি পঠিয়াব পাৰে সিহঁতি খাই বহুত ভাল পাব আজিলৈ মোৰ ভিডিঅ'টো ইমানেই আছিলে আমাৰ পোৱালিও খাই বহুত ভাল পালে আপোনালোকেও ট্ৰাই কৰি চাব আজিলৈ আহোঁ বাই